Pulis pulang. Dosen lena tu hai mera rafee mano na mere kabhi baat habib o din raat yun hi be to hum kya kare ab jaane do baat kahan to teri yaad jo guys welcome back to my youtube channel moro pongo ke apnalok sagaram jara chu notun ta vlog guys aji ase actually monday right actually sunday kali right jano burokhono karane amar yat kali bahut burokhon mane aru aji totally mane free asilu aru tate gorom mondo hoye ase so aji friends logot ta chill right ami so goy asu kot goy ase eta amar destination fix ho nai aru destination fix hole apnalok jonai asu kot goy asu ki kotha ami okomandu ahisilu hoye ahi paisu eta burokhon sip sip ke burokhon di arambho koile aru guys aji amar logot rider ahise ekhon adventure 250 ktm adventure 250 aru ei phale agot goy ase xpulse apnalok janai aru mukhon ase xpulse 200 aru ekhon ase bs oh ekhon sorry ekhon ase 4v aru mukhon ase 2v chole aji kot goy asu ki kotha destination fix ho nai so agot goy bani ami decide কইমকে আৰু লা আহিছিল এটা বৰখনতে পালে বাহত মানে গোপ ইউজ কৰিব ভয় লাগে সো ওয়াটারপ্রুফ ফোন থাকে যে এটো মানে গোপ ইউজ কৰিব ভয় লাগে সো গাইস আৰু এতিয়া আমি পাই গলো ফাইনালি নাজিরা আৰু নাজিরা পৰা আমাৰ সৰাইড আছে মেবি কিমান কিলোমিটাৰ আছে তেনেকে আইডিয়া নাই এটা নাজিরা পাই গলো নাজিরা হৈছে আমাৰ ঘৰৰ পৰা একদম 14 কিলোমিটাৰ ভিতৰত আছে নাজিরা ইয়াত পৰা চেকিং বহি আছে দিনা পুলিচ পুৰা ফাইন লগাই আছে মানুহ হেলমেট নোহোৱাৰ কাৰণে হেলমেট পিন্ধিব গাইজ অকল পুলিচৰ পৰা বাচিবলৈ নহয় নিজৰ চেফটিৰ কাৰণে হেলমেট পিন্ধিব দেখিছে নহয় চালান কেনেকৈ ভৰি আছে হেলমেট চলা অ কি হেলমেট চলালে বাইক চলালে সদায় হেলমেট লাগিবই আৰু ফাইনেলি আমি এণ্টাৰ কৰিলোঁ শিমলুগুৰিত একচুৱেলি নাজিৰা পাৰ হৈ আহিলোঁ নাজিৰাৰ পৰা আমি ৰাইডত আগে যাব লাগিব আমি এতিয়া ডাইৰেক্ট চৰাইদেউ সো অলৰাইট গাইজ এখন আছে মই এক্সপালছ আৰু ইয়াৰ মই পিছত টেল টাইডি মডিফাই কৰিলোঁ মানে একচুৱেলি টেল টাইডিটো অৰ্ডাৰ দি থোৱা আছে একচুৱেলি টেল টাইডি বনালোৱে হয় ইয়াৰ অৱস্থা চক মোৰ পিলিয়নত উঠি আহিছিলে ই আমাৰ চগুন বিৰিয়ানী ইয়াৰ নাম আছে চগুন বিৰিয়ানী চিকেন বিৰিয়ানী নহয় চগুন বিৰিয়ানী হয় ইয়াৰ নাম ইয়াৰ পিঠি অৱস্থা চক কেনেকুৱা আৰু আগলৈ আছে আমি তেনেকুৱা মানে অফ ৰোড পালেতো ইয়াৰ অৱস্থা বেয়া হৈ যাব গোটেই আজি বোকা হৈ যাব ই আৰু গাইজ এতিয়া আমি গৈ আছোঁ বৰ্তমান আমি চিংলো ৱাটাৰফল চ' গাইজ লেটচ গ' আৰু যদি কোনোবাই চিংলো ৱাটাৰফল আহিছে তেতিয়া মোক কমেণ্ট কৰি জনাব পাৰে অ গাইজ আজি মানে ঘৰৰ ওচৰতে ৰাইড হৈছে আমাৰ 100 কিলোমিটাৰ ভিতৰতে মেবি 120 কিলোমিটাৰ ভিতৰতে কিন্তু মানে ৰাইডটো ওচৰতে হৈছে যদি মানে ভাল লাগিছে জেগাখিনি ভাল লাগিছে বহুত দিনৰ মূৰত অহা হৈছে আৰু ঘৰৰ ওচৰতে ইমান এটা মানে হিষ্টৰিকেল প্লেচ একচুৱেলি চৰাইদেউ বহুত চৰাইদেউ ডিষ্ট্ৰিক্ট হৈ গ'ল বৰ্তমান আৰু ডিষ্ট্ৰিক্ট হৈ যোৱাৰ পিছত আগৰ পৰাই হিষ্টৰিক হয় আৰু এতিয়া ধুনীয়াকৈ সংৰক্ষিত কৰা হৈছে মানে চৰাইদেউ আপোনালোকে আহিলে গম পাবই আৰু যিসকল আহিছে গম পায় একচুৱেলি আৰু ৰাস্তাও বহুত ৰাস্তা পদূলি এইফালে ভাল বহুত দিছে নাই কিমান ধুনীয়া ৰাস্তা কিন্তু গাড়ীবোৰ স্পীড চলে একচুৱেলি আহিলে সাৱধান আৰু অলপ অ'কে গাইজ আমাৰ ডেষ্টিনেশ্যন এইফালে আমি ৰাইটত সোমাব লাগিব ইয়াক সুধোঁ লোকেল ল'ৰাক কাবাক আৰু ৱাটাৰফল আছে নেকি ক'ৰবাত ৱাটাৰফল আছে নেকি মানে পানী পৰি থাকে যে জুৰি জুৰি আগত আছে নেকি কিমান দূৰ অঁ 4 কিলোমিটাৰ ইমান দূৰ নহয় বাৰু বাইক লৈ যাব পাৰিম নাই অঁ অঁ ইয়াৰ পৰা পূৰা অফ ৰোড একচুৱেলি মই পিলিয়ন লৈ আছোঁ সেইটো কাৰণে ইমানখিনি মানে ৰাফ অফ ৰোড কৰিব নোৱাৰিম হ'লেও মানে যাবতো লাগিবই আৰু নাইচ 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 এক্সপালছ ভাগ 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 আৰু গাইছ মানে এক্সপালছৰ 1 নম্বৰ গিয়াৰে যি অলপ পাৱাৰ আছে অফ ৰোডিঙত আপত মানে 2 নম্বৰ গিয়াৰ নাযায় মানে একচুৱেলি অ'ফেলেচোন জেগা বন্ধ হ'চোন অলাইট গেছ ফাইনেলি আমি পাই গ'লো আমাৰ মেইন ডেষ্টিনেশ্যন এতিয়া কথাটো হ'ল কি মানে এইপিনে আপোনাৰ দেখিছে গেট বন্ধ আৰু আগৰ ৰাস্তাটো পৰা বৰষুণৰ কাৰণে বোকা হ'ল বুলি কৈছে আগত সোমাব নেকি বুলি কৈছে চাওঁ এতিয়া অফ ৰোড কৰিবলৈ কিন্তু মন এটা আছে মোৰ এক্সপালছ পুৰা এই চাইডে অফ ৰোড কৰিবলৈ মন এটা আছে তো এইটো এতিয়া ইয়াত কনফিউজন হৈ আছে মানে সোমাবলৈ দিয়ে নাই নেকি তো চাওঁ কি কৰোঁ আগলৈ তো লেটছ গ' অ'কে গাইজ আমি এতিয়া এইফালে যাব লাগিব অ'কে ও
So like guys, finally ulai dio ya apa mane water cross koibo hari ke holo. So alright guys, ya apa ulai dio aur bike obostha dekhise e phale tire aku sin sabe nai. E phale tire aku sin sabe nai white white hoi gol pura. Off road koi jabo laibo. So guys, let's go. Oh ho guys. Pisa buka mai bro. Lai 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 lai. Wah, ki koise? So alright guys, aku water cross ahi gol. Ui. Oke. Okay. A few moments later. Lihat guys, mau ada selesai mekon adventure 250. Wah, pura mana feel tuh aja mana adventure feel tuh aja ya. Aduh guys, mana ya jitu mana handlebar ultimate mana pura feel dah dia mana pura. Aku bahut comfortable lah bohi boleh. Hello, mana pura di sana, pura free handle, pura zakara guribo bike, offroadingo karena dunia, aku mana long journey karena bukut bal bike, aku apa nak kute 360 lu karena dakhali su bike kono, adventure 250 mau solai bal pas actually, aku KTM mau 390 solai su adventure 390 solai su, aku ya kono adventure 250, bal features bal, mileage bal, suspension bal, pura smooth mileage bal, aku dekis dekis bela pas bal look tu mana pura offroader mana ekon bal itu off touring bike oli kalah offroading bike oli kalah, aku dekis bela pas exhaust part dekis aku kena kau apurase. To almost mana so phala ba bhal ami mane expulsor ke power to beshi pabo ya tu KTM 250 cc KTM power jane apnaloke aro bhal look tu dekha disam lok kenoka eta later hoyse karon eta off road koi isu je so kenoka lagise comment ke janabo guys to let's go eta ami agole jao Ultimate. Plus actually mana destination fix koi na hegile hetu obostha ha kot jam kot na jam lagi episod aji inne ulai ha hol inne olop fun kora hol so mane asel video to jodi video to bhal lagile please like comment share and subscribe koi dibo till then tata bye bye guys joya akom puro next video ta lok pai asu.